খুদিমান মা এই নদীখনে আমাক বহুত কষ্ট দিছে, আমাৰ ঘৰ ভাঙি দিলে, দেউতা শুকুৱাই লৈ গ'ল, বাইদেউ এই নদীখনৰ কাৰণে তোৰ বিয়া ভাঙিছে। দৃশ্য বৰ আহিলোঁ বঢ়িয়া, বহুত বহুত ভাল ফিল্ম, আৰু বহুত ধুনীয়া মেছেজ আছে ফিল্মখন, ভাল লাগিল। কি ক'ব বিচাৰ, ফিল্মখন চাই ভাল লাগছি, মানে এটা সঁচা ঘটনা, ঘটনা তো এনে ঘটনাৰ ওপৰত বানৰ কাৰণে বহুত বেছি ভাল লাগছে নাকি অলপ একদম নৈপন যিটো বানে বিধ্বস্ত কৰি যোৱাৰ পিছত, মানে কি দেউতাক মহ ছোৱালী এজনী যিদৰে ঘৰখন চম্ভালিছে, তাৰে এটা বেলেগ দেখাইছে চৰিত আচলতে ফিল্মখন বনাটো মহজ কথা নহয়, কিন্তু এইখন ফিল্ম বানপানী কাৰণে ৰখা লগা হৈছে চাগে শ্বটটো কাৰণে কিছুমান চিন, সেইটোৱে আৰু কি ক'ম, আৰু আপোনালোকে চালে গম পাব, আপোনালোকৰ আহক চিনেমাখন বহুত ধুনীয়া মেছেজ দিছে চিনেমাখনত, থকা ছোৱালী এজনীয়ে কেনেকৈ ঘৰখন চম্ভালিছে আৰু ভাল পাইছে, ভাল পাইছে আৰু নিজে একে বহু কাম কৰিছে আৰু, মানে খৰি মেলাও দেখাইছে বহুখিনি, আৰু ছালত উঠা দেখাইছে, মানে বহুত বেলেগ দেখাইছে আৰু। আৰু আমাৰ লগত আছে আৰু আমাৰ লগত বহুখিনি আছে, আৰু আমাৰ লগত আছে কিশোৰ দা, তো আমাৰ লগত আছে ৰাজেন দা, আৰু ৰাজেন দা আমাৰ লগত আছে, কি ক'ব চাই চিনেমাখন চাই কেনেকুৱা ভাল লাগে। মই এইখন চিনেমা মেলবৰ্ণ ফিল্ম ফেষ্টিভেলত চাইছিলোঁ, কিন্তু এইখন মই অনলাইন স্ক্ৰীনিং চাইছিলোঁ, কিন্তু বিগ স্ক্ৰীণত চাই সঁচাকৈ বেছি ভাল লাগিল। কৃপাল কলিতালৈ মই ধন্যবাদ জনাইছোঁ, তেখেতলোকৰ শ্ৰদ্ধা দাদাৰ দৰে। আৰু এই দুয়োখন চিনেমা মোৰ লাইফ ইন এ পাপেল আৰু ব্ৰিজ একেলগেই আমি আচলতে নিৰ্মাণ কৰিছিলোঁ, বা আমাৰ মুক্তিৰ সময় একেই আছিলে, গতিকে আজি তেখেতে দিল্লীত ৰাষ্ট্ৰীয় পুৰস্কাৰ লৈ আছে ৰাষ্ট্ৰপতিৰ পৰা, গতিকে এই মুহূৰ্তত মই তেখেতক শুভেচ্ছা জ্ঞাপন কৰিছোঁ অসমলৈ এই সুনাম কঢ়িয়াই অনাৰ কাৰণে, আৰু অনাগত দিনত ইয়াতকৈ আৰু বহুত ভাল চিনেমা আমি তেখেতক আশা কৰিছোঁ। তো আমাৰ মাজত আছে কৈলাশ দা, তো কৈলাশ দা কি ক'ব, সুন্দৰ চিনেমা, বহুদিনৰ মূৰত এনেকুৱা এখন চিনেমা চাই সঁচাই ভাল লাগিল, তাৰমানে এখন অসমীয়া যিটো যিখিনি সম্ভৱ সকলোকে মানে ফুটাই তুলিছে, আৰু এইখন ঠিক আছে কৈলাশ দা। আৰু আমাৰ মাজত আছে কিশোৰ দা, কিশোৰ দাৰো চিনেমা আহি আছে, আৰু আপোনালোকে এইটো চাইছে নাগিনীৰ দংশন, আৰু কিশোৰ দা কি ক'ব, দুৰ্গা দাৱাৰো আহি আছে, তাৰ মাজতে আজি আমি আমি চালোঁ, আমি ব্ৰিজ চালোঁ, কি অনুভৱ কৃপাল কলিতাৰ ব্ৰিজ চিনেমা খুবেই ভাল লাগিল, খুবেই ভাল লাগিল, অতি সুন্দৰ বুলি ক'ব লাগিব, আৰু বিশেষ নকওঁ, মানুহবিলাকে চাওক আহি এনেকুৱা যে চাই মই ভাল লগা বুলি কৈছোঁ, কোনোবাই চাব আহি যদি কয় যে মই বেয়া পাইছোঁ, এতিয়া টিকটৰ পইচাখিনি দি দিম, মই পাঠশালা হ'লোঁ, নিশ্চয় ভাল লাগিল।